গৰম পৰিছেও একদম তত নাইকিয়া হৈছে দেই, ফেনখিনিও একদম কাম নিদিয়ে আৰু লাইটটো ইমান নথকা হৈছে। আকৌ কেইদিন পিছে অলপ গৰমটো কমিছিলে, এতিয়া এটা কথাও হৈছে নহয়, গৰমটো যাবলৈও হৈছে নহয়, আহি নোহোৱাৰ লগে লগে দেখোন আৰু ঠাণ্ডাই পৰিব অলপ অলপ, সেইকাৰণে চাগে গৰমটো বেছি পৰিছে দেই। একদম এইটো গৰমত যে একদম ভাত পানী বনাবলৈও বেলেগ এলাহ লাগে আৰু দেই। আপুনি মানুহে ৰাক্ষস ইমান যে চাহপানী খাই এইটো গেলা গৰমত আপুনি চাহপানী খোৱা কথা কৈছে, ও ফুৰা মই একদম ঠাণ্ডা পানী খাই খাই তত পোৱা নাই। সেইটো আপুনি এইটো গেলা গৰমত চাহপানী সোপানো খাই কি পায়, তাকো ৰঙা পানী, গাখীৰ চাহপানী হ'লেও বেলেগ কথা, ৰঙা পানী সোপা কেনো কেবাৰ নাখায়ো, এতিয়ালৈকে তিনি চাৰি বাতি খালে আকৌ এতিয়া খাবলৈ লাগে। ৰ'ব এতিয়া মই দিব নোৱাৰোঁ দেই, ভাত যেতিয়া বনাবলৈ যাম তেতিয়াই বনাই দিম বাৰু। অঁ তাৰমানে এতিয়া গৰম পৰিছে বুলি আৰু নোখোৱাকৈ থাকিবা ন? খাব ৰ'ব অলপ দেৰি ৰখি দিয়ক, ও ফুৰা আমি মানুহটো পৰা যে সানি নাই, ভাল বনাবলৈ যাওঁতে বনাই দিম বুলি কৈছো নহয়, কেলৈ ইমান মাথা টকাই আছে হয় ইমান গেলা গৰমত। সেইটো বেগ যদি নিনিও, যদি এতিয়া আমাৰ সেই লেটিঙৰ কাম কৰোঁতে চিমেণ্টবোৰ অনা নাছিল যেন, তাৰ চিমেণ্টৰ বস্তাবোৰ আছে নহয়, তাৰে এটা বনাই লওঁ, কি বঢ়িয়া, এতিয়া কি বেগে পাত্তা পাব চিমেণ্টৰ বস্তাৰ লগত। আমি আগতে চিমেণ্টৰ বস্তাটো মুখখনত ঢাকনি এখন লগাই পিঠি এই পিছফালে একদম এই হাকোটা দুপাত লগাই লৈ একদম গাত আঁৰি লৈ সেইডোহত কেনেকুৱা ভাল বুলি ভাবিছোঁ, সেইডোহত পোখপকৈ নাফাতেও নেমেলেও হা ইমান পইচা এনেই অপাপত খৰচ কৰি লাভ নাই ন। মই তাকে কি কৰিছোঁ, তই আজি দুইটা বহি লওঁ, বহি পিনি মুঠতে সেইটো যোগাৰ কৰি দিওঁ, মাৰ ভাগৰ চিলাই মেচিনটো আছে, মাৰে ধুনীয়াকৈ চিলাই দিব বছ, আকৌ কিহৰ পইচা হেজাৰ খৰচ কৰিব লাগিছে। পইচা দুহেজাৰ টকা আছে, হা সেই দুহেজাৰ টকাৰ পিছত আকৌ ইটো ইটো খৰচ থাকে ন, তোক যদি এহেজাৰ টকা দি দিবলৈ হয়, হা এহেজাৰ টকা দিবলৈ হ'লে আকৌ সেই চুনচুনক দেখাৰ লগে লগে চুনচুনকো লাগিব নহয়। এটা কাম কৰ, এহেজাৰ টকা দিওঁ বাৰু, এই পাঁচশ দি দুটা বেগ লৈ আহিবি। এতিয়া ভাইটৰ মৰিবলৈও নাপাম, মুঠতে টকা হেজাৰ মাৰ মই লৈছোঁ, সেই হেজাৰ টকাটো মিনিমাম আঠশমানটো ল'বই, ভাল বেগ এটা যদি আনো আঠশমান টকা ল'ব, আৰু বাইকৰ তেলৰ খৰচা আছে, আৰু এশ টকামান তালৈ যোৱা ইটো সিটো কিবা এটাটো খাব লাগিব, ইমান দেৰি ৰ'দত মানুহ থাকিব নোৱাৰি, যেন হ'লেও পেপচি এটা খাব লাগিব, নহ'লেতো মানুহ নোৱাৰি, মুঠতে তই পিছত আনি ল'বি। তই মই পিছত ভাল বেগ এটা লৈ আহিম, ইয়াতকৈ ভাল বেগ একদম দামী বেগ এটা লৈ আহিম, তই চিন্তা কৰিব নালাগে, ইয়াক এতিয়া আনিবলৈ যা। তোক আনি দিম বুলি কৈছো নহয়, আনি দিম, মই তোকে চিন্তা কৰিছোঁ, এই পুতুকনক আনিবলৈ দে, একদম তোলে মই একদম এবাৰ ব্ৰেণ্ডেড এটা আনিম, যে এবাৰ এবাৰ আনিলে তিনি চাৰি বছৰমান তই নিকিনিলেও হয়, নহ'লে একদম পূৰা এডিডাছ নহ'লে পুমা এটা আনিম, তই চিন্তা কৰিবই নালাগে। কিয় আহি পলকতে আঁতৰি যোৱা, তুমি মই একে হৈ যামে গৈ, অতৰা দূৰ দূৰলৈ, অতৰা দূৰ দূৰলৈ। যত পাখন দেউতা, তুমি যে কি গানবোৰ মোক শিকাই থৈ গৈছা আৰু। এই ফুটুকন ভাইটি আৰু কনচেং ভাইটিয়ে কিন্তু মানুহ মাৰি দিব আকৌ দেই, এওঁলোকৰ কথামতে শুনিবলৈ হ'লে মই কিন্তু কেতিয়াবা আজি দেখিছোঁ বলিয়া হ'ব লাগিব। তেওঁলোকে ক'লে বোলে স্কুল যাবলৈ বোলে বেগ নাই, আগৰ বেগটো পুৰণা হ'ল, আজি বোলে ওলাব হওঁ টাউনৰ ফালে যাম বোলে বেগ এটা এটা লৈ আহিমগৈ, ক'ত এতিয়ালৈ দেখা সাক্ষাতে নাই, যে কি যে ল'ৰা আৰু পায়।
ইমান ৰোমান্টিক হৈ আছে যে কালে মনত পৰিছে ন ফুকন ভাইটি কনচেন ভাইটি তোমালোকে যে মানুহ মাৰি দিবা দেই তোমালোকে কলা নাই বোলে স্কুল যাবলৈ বেগ নাই বজেন্দা আজি ওলাব টাউনৰ ফালে বোলে দুয়োটাই দুটা বেগ লৈ আহিমগৈ সেই বুলি কলা কেতিয়া আহিছা বাৰু কৈছিলা কেতিয়া মোক ঘৰৰ পৰা ফোন কৰিলা বোলে বজেন্দা আমি যাব লৈছোঁ দেই আপুনি ৰেডি হওক মই চলা ৰেডি হৈ কেইটা গান গালোঁ ঠিক নাই তোমালোক এতিয়াহে পাইছাহি এই বজেন্দা আপুনি কি ক'ব আহোঁ বুলিতো কেতিয়াবাই ভাবিলোঁ গম নাই ঘৰত এতিয়া পইচা খুজিছোঁ পইচা নিদিয়ে নহয় গমছে দেউতাই আকৌ কি কৈছে গমছে বোলে চিমেণ্টৰ বস্তা চিলাই লওঁ আগৰ বেগটোতো আছে আগৰ বেগটোকে নিব লাগে হা বোলে বেগ কিনাতকৈ এটা কাম কৰ বোলে দুটাই মিলি আজি বোলে সেই চিমেণ্টৰ বেগ বস্তা এটাকে বোলে চিলাই মেলি সেইটোকে নিবি সেইটোহে বোলে ভাল ভাল বোলে আমি বোলে আগত সৰুতে বোলে তেনেকুৱা বস্তা চিলাই চিলাই বোলে গোটেই বোলে স্কুল পাৰ কৰি দিলোঁ বোলে তহঁতক এতিয়া বেগ লাগে বোলে সেই বুলি কৈছে গম পাইছেনে আপুনি ঘৰত পইচা নিদিয়ে নহয় কি যে বুদ্ধি কৰি পইচাকেইটা আনিছোঁ আৰু কিমান আনিছা পিছে এই বুঝিছে এটা কাম কৰিম গম পাইছে এই বেগ মই আনোতে গম পাইছে টকা হেজাৰ আনিছোঁ ঘৰত খুজি গম পাইছে এই বেগটো ধৰক 800 টকা এটা আনিম গম পাইছে বেছি বহুত দামীটো আনিবলৈতো পইচা নাই গম পাইছে 800 টকা এটা আনিম 800 টকীয়া মানুহ এটা আনিম আৰু 100 টকা আপুনি বাইকত তেল ভৰাব কনচেন হ'ব আপোনাক 100 টকা দিব বাইকত তেল ভৰাবলৈ 100 টকা 100 টকা খাম গম পাইছে গম পাইছোঁ আপোনাৰ খানত তেলো খায় বাৰু সেইকাৰণে 100 টকা 100 টকা তেল ভৰাম 100 টকা ইউ 1000 টকা আনিছে তাৰমানে 1000 টকা তাৰমানে ইউ 800 সিমানটো ব্ৰেঞ্চে এটা ল'ব দুইটাই একেটা দামেই ল'ম গম 800 মানৰ টকা এটা ল'ম তাৰপিছত 200 টকা তেল ভৰাম আৰু 200 টকা এটা খাম আৰু এই হৈ যাব ফুকন ভাইটি কনচেন ভাইটি সেইটো নালাগে নহয় তোমালোকে এতিয়া স্কুল যাবলৈ হ'ল তোমালোকে ভাল ভাল বেগ এটা লৈ লওঁ আৰু 200 টকাই হৈ যাব ধুনীয়াকৈ গুলেশ্বৰ দোকানত সোমাই হোটেলত সোমাই মুঠতে ধুনীয়াকৈ গাখীৰ চাহ একাপ লৈ লালমোহন তাৰ ৰসগোল্লা এটা লৈ ধুনীয়াকৈ চাহকাপ খাবলৈ পালে হৈ গ'ল আৰু কি লাগিছে আৰু এই মই আকৌ অথনিয়ে তোমালোকে ফোন কৰা নাই জানো বোলে বজেন্দা আমি যাব লৈছোঁ আপুনি বোলে ওলক তাৰপিছত আকৌ গাড়ীখন একদম গমছেনে কালি গ'লোঁ কালি আকৌ এনেকুৱা বৰষুণ দিলে বোকা লাগিলে গোটেই একদম বাইকখন বোকা লাগি আছে আৰু বোকা লাগি থাকিলে বাইকখন চলাই ভাল নালাগে নহয় গম পাইছেনে অকণ চফা চিকুণ হৈ থাকিলে বাইক চাইকবোৰ চলাই ভাল লাগে গমছেনে তাৰপিছত আকৌ মই ধুনীয়াকৈ এতিয়া পুখুৰীটো পুখুৰীত এতিয়া পুখুৰী পানী নাই এতিয়া টিউবৱেলৰ পানীও লগালে আইৰণ বহলে বাইকখন ৰঙা পৰি যায় হ'লেও উপায় নাই ন ফিল্টাৰ কৰি কৰি অলপমান ধুনীয়াকৈ বাৰু হ'লেও চফাকৈ ধুলোঁ পিছত মই ৰখি আছোঁ বোলো ফুটুকন ভাইটি আহিব ফুটুকন ভাইটিহঁত আহিব বোলো কনচেং ভাইটি আহিব সোধা নাই দেখোন তাৰপিছত এতিয়া ওলাইছাহি তোমালোক অঁ আহোঁ বুলিতো অথনিয়ে ল'লোঁ আপুনি গমছেনে সেইখন ভাওনা হৈ আছে আৰু ঘৰত ব'লো তেতিয়াহ'লে গৈ থাকোঁ আৰু অঁ ব'লক ব'লক কন কনচেং ক'ত যাওঁ চলা টাউনলৈ যাওক আমি নতুন বেগ আনিবলৈ স্কুল ঘূৰিবলৈ হোৱা নাই জানো সেইকাৰণে নতুন বেগ আনিবলৈ যাওঁ পুৰণা বেগ লৈ যাম আগতো ফাটিলেও নহয় সেইকাৰণে ভাল বেগ এটা এটা লৈ আহোঁগে ইয়ে মই অ' ফণী তুমি ল'লা নি বেগ এই বুঝিছে আমাক নিদিয়ে গম পাইছে নতুন বেগ আপোনাক যে কৈ কৈ একদম মোক বিষাই গ'ল আপুনি দেখিছে সেই কনচেং আৰু পুতুকনে নতুন বেগ আনিবলৈ গৈছে আপুনিতো মোক নতুন বেগ এটা আনিব পাৰে নতুন বেগ লাগে তাক পঢ়াই নে ফালিছ কিতাপটো পঢ়িবলৈ ক'লে কি চালা কিতাপটো মেলি পাইছেনে যাহা পাই বন্ধ দিলে উফৰাম ওলো তৰো ওলো তোলো অকল ঘূৰি ফুবি ইটো খেলিবি সিটো খেলিবি হা সেইবোৰ কৈয়ে ফুৰিছোঁ কিতাপটো মেলিবলৈ ক'লে কিতাপটো নেমেল এতিয়া নতুন বেগ লাগে আগৰ বেগটো ভাল হৈ আছে আকৌ কেলে নতুন বেগ লাগে তোক আপুনি মোক যিবাৰ কথা কৈছে যে এতিয়া ফুটুকন কনচিঙৰ দুখন বেগ আনিব গৈছে তেহেঁতি এনেই ডিষ্টিংচন লেটাৰ পাইছে কিবা পইচা আছে খৰচ কৰিবলৈ জেগা নাই খৰচ কৰিছে খৰচ কৰিবলৈ দিয়া আকৌ আমাৰ কি দৰকাৰ তোৰ দেখোন নতুন বেগটো ভাল হৈ আছে আকৌ ভাল বেগটো থাকোঁতে আকৌ দৰকাৰ নাই নহয় এটা বেগ ভটকা কি হ'ল নো কি হ'ব আৰু দেখাত দেখি লাগে আকৌ অথনিৰ পৰা ক'বই নোৱাৰি এতিয়া ফুটুকন কনচেঙক বেগ আনিবলৈ যোৱা দেখি তাকো এতিয়া বেগ লাগে তোক বেগটো কেলে এতিয়া তাৰপাছত বেগ এটা আছে ভাল হৈ আছে বেগটো পঢ়া শুনা বুলিবলৈ তোৰ নিষ্পত্তি নাই গম পাইছেনে তেতিয়া পৰা বন্ধ দিলে উফৰাম কিতাপটো যে মেলি নেচা ক'লে ক'ব কি বোলে ইনেও বোলে পাছ কৰাই দিব বা সেই বুলি তহঁতি কি পঢ়িব নালাগে নি বাৰু হা এতিয়া আকৌ বেগ লাগে দেখিছেনে আগৰ বেগটো ভাল হৈ আছে সেইটো বেয়া হ'লে ল'লেও হয় দেখোন অঁ তোমাৰ যদি বেগটো ভাল হৈ আছে পিছতে ল'বা আৰু স্কুলো খুলি লওক গৈ থাকা হা যদি বেগটো ফাটে তেতিয়া ভাল এটা লৈ ল'বা আৰু এতিয়া বোলে এই আমাৰ পুতুকনৰ কনচেঙৰ বেগটো বোলে ফাটিলে পুৰণা হ'ল সেইকাৰণে বোলে ভাল এটা লাগে মই বোলো ঠিক আছে লৈ আহিমগৈ বাৰু ওলাবা ঠিক আছে তেতিয়া ল'ব যেন তহঁতি গৈ থাক অঁ ঠিক আছে যক যক অঁ অঁ এই পুতুকন কনচেং আহোঁতে খালি বেগৰ পাৰ্টি কিবা এটা লৈ আহিবি আকৌ আবেলি লগ কৰিম দেই হ'ব দে তেতিয়া ৰসগোল্লা এটা লৈ আহিম বাৰু চিন্তা নকৰিবি অঁ মালিক তই বেগবোৰ কেনেকৈ দিলো বেগ কেনেকৈ দিলে মানে আপোনালোকে জানিব এতিয়া কিমান ৰেঞ্জৰ ভিতৰত লাগে কেনেকুৱা দামী লাগে সস্তীয়া লাগে নে দামী লাগে নে কেনেকুৱা লাগে 10,000 লাগে নে 20,000 লাগে নে 30,000 লাগে নে 40,000 টকীয়া লাগে নে কেনেকুৱা বেগ লাগে আপোনালোকক সেই ইমান হাজাৰ হাজাৰ টকীয়া আমাক ইমান দামী বেগ নালাগে নহয় এই ল'ৰাকেইটা স্কুল যাবলৈ লাগে মুঠতে ভাল মূৰীয়া বেগ এটা দেখক আৰু অঁ সেইটো কথা স্কুল যাবলৈ বেগ লাগে চাই লওক আকৌ ইয়াত আহি থোৱা আছে কোনটো লাগে চাই লওক পুতুকন ভাইটি কনচেং ভাইটি চাই লোৱা আৰু কোনটো কোনটো বেগ লাগে পচন্দ কৰি লৈ লোৱা দাদা এইটো বেগ কিমান কৈছে ন এইটো যদি তুমি নিয়া 1200 টকা কিন্তু দিব লাগিব 1 টকা কম নহয় দেই 800 টকা মানত দিব নোৱাৰিব দুটা নিম নহয় কিবা নহয় ভাইটি একেবাৰে কমাই মেলিহে কৈছোঁ কিবা এইবাৰ পচন্দ হৈছিলে এতিয়া পইচাই নিমিলেগৈ নহয় ৰ'বা মই পাতি চাইছোঁ ৰ'বা অ' মালিক চক কিমানকেইখন দোকান পাৰ হৈ আহিছোঁ আপোনাৰ দোকানত কিনিবলৈ চক আমাৰ তাতো কিন্তু বেগৰ দোকান আছে তেওঁ কিনা নাই আপোনাৰ ওচৰত 2 টকা সস্তাত পাম বুলি আহিছোঁ কিবা আপুনি ইমান কেলে দামটো ধৰিছে বাৰু হ'ব দিয়ক তেতিয়াহ'লে 1000 কিন্তু দিব লাগিব তাতকৈ কম নহয় কিন্তু এইবোৰ বেগ ইমান তাতকৈ কমত দিব নোৱাৰোঁ আৰু হ'ব হ'ব দিয়ক বান দিয়ক বান দিয়ক ল'ৰাকেইটাই যেতিয়া পচন্দ কৰিছে সেই তাৰ 2 টাকে বান দিয়ক ফুকন ভাইটি কনচেং ভাইটি তোমালোকে তেল ভৰোৱা কথা চিন্তা কৰিব নালাগে আৰু যাওঁতে ব'লা মই তোমাকক চাহকণ খুৱাই লৈ যাম যেতিয়া বেগ এটা নিবলৈ আহিছা ভাল এটা লৈ যোৱা আকৌ বেয়াটোনো দি কি লাভ তেতিয়াহ'লে মালিক ইয়াৰ পৰা লৈ লওঁ নেকি ইয়াৰ পৰা নল'ব ৰ'ব ইয়াৰ এইকেইটা শ্ব' কৰিবলৈ আহি থোৱা আছে মই ভিতৰ পানী দিছোঁ ৰ'ব অঁ যক যক লৈ আহক যক